হেল্ল' এভৰি ওৱান আপোনালোক সকলোকে মই ৰশ্মিয়েই মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো কৌশলে আছে আৰু ভগৱানৰ কৃপাত আমিও ভালে আছোঁ বাৰু বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ ভিডিঅ' এটা লৈ আহিছোঁ আচলতে মোৰ দেওৰজনৰ বিয়া আৰু বিয়াৰ কিছু দৃশ্য এনেকৈয়ে ৰাখি থওঁ বুলি ভাবিলোঁ তাকে বুলি ভিডিঅ' বনালোঁ আচলতে বহুত দিন নিজৰ পাৰ্চনেল ব্যস্ততাৰ কাৰণে আপোনালোকৰ মাজলৈ ভিডিঅ' দিব পৰা নাছিলোঁ আৰু এয়া লৈ আহিছোঁ বহুত দিনৰ মূৰত ভাইটিৰ বিয়াৰ মানে আগদিনাখনৰ পৰিৱেশ এয়া আজি মানে দৰাৰ লগৰসকলক মানে দৰাৰ যিটো ভাত খোৱা পৰ্ব সেই নিয়ম কৰা হৈছে ৰভাৰ তলত দৰা ভাত খোৱা নিয়ম কৰি থকা হৈছে ভণ্টি খুৰীহঁতে ধৰা আৰু দৰাৰ বন্ধুৱেক ভাত খুৱাই দিছে লগতে গাঁৱৰ ডেকা বয়োজ্যেষ্ঠ সকলো আছে আচলতে এই দিনটোৰ কাৰণে প্ৰত্যেক ল'ৰা ছোৱালীয়ে বাট চাই ৰৈ জীৱনৰ পাহৰিব নোৱাৰা এটা দিন মানে প্ৰত্যেকটো মুহূৰ্ত প্ৰত্যেকটো নিয়মেই নহয়নে বাৰু ভাল লাগে দিয়কচোন সেই দিনটোত দৰা কইনাক ৰাইজে দিয়া মৰম আশীৰ্বাদ গুৰুত্ব সঁচা এক বুজাব নোৱাৰা অনুভৱ এই দিনটোত আৰু ভাল লাগে ৰাইজসকলেও এক লগ হৈ ইমান সহায় কৰি দিয়ে আমি এতিয়া আচলতে জোৰোণৰ কাৰণে আমি যাত্ৰা আৰম্ভ কৰিছোঁ লগতে ভকতো গৈছে কিয়নো ভকতক তাত নিয়মৰ কাৰণে প্ৰয়োজন হ'ব আৰু তাতো থাকিব ছোৱালীঘৰৰ ভকতসকলেও আগলৈ আপোনালোকৰ কি কি হয় দেখাই আছোঁ বাৰু দেই এয়া আমি এতিয়া আহি পিনে কইনা ঘৰ পালোহি বাৰু জোৰোণ দিবৰ কাৰণে আৰু এয়া জোৰোণ পিন্ধালোঁ ভিডিঅ'টো নেদেখালোঁ আৰু কাৰণ কইনা হাততে আমি সকলোখিনি পাটৰ মুগাৰ কাপোৰ চমজাই দিলোঁ শৰাই থজাই পিনে আৰু কইনা পাতিবিলাক আমি দুজনী জা যোৱালি লগ লাগি পিন্ধাই দিলোঁ আৰু কইনাক আচলতে মেকআপ অলৰেডি কৰা আছিলে আৰু সেইকাৰণে তেনেকৈ কৰা নহ'ল অলপমান ওপৰে ওপৰে লিপষ্টিক লগাই দিলোঁ বাৰু আৰু তেলো অকণমান দি পিনি চুলিখিনি এনেই ফনিয়াই দিলোঁ আৰু ইয়াৰ সেন্দুৰ দিয়া কামটো ময়ে কৰিবলৈ পালোঁ বাৰু নিয়মটো আৰু যোনবাই কিনে ফুটহেদি কইনাকো দি দিছোঁ বৰ মৰম লাগিছে ডাঙৰকেনে সকলোৱে চিঞৰি আছে মাইকী মানুহ খিৰিয়াবলৈ ডাঙৰকৈ দিয়ে দেই ফুটটো কইনা তেতিয়াহে ধুনীয়া দেখিব তাকে বুলি ফুটটো বৰ ডাঙৰকেনে দি দিছোঁ মৰম লাগিছে বাৰু আৰু এই চাদৰখন মানে তাই ওপৰ ওপৰলৈকে দিছে যিহেতু মই সেন্দুৰখিনি বৰ ডাঠকেনে দি দিলোঁ আৰু যদি চাদৰখন বৰ উৰুণিটো আগলৈ দি দিয়ে কইনাগৰাকীৰ পৰা সেন্দুৰখিনি চাদৰত লাগিব বুলি বোলো পিছলৈ উৰুনি দিওঁ দেই এনেওতো চেলেংখন থাকিবই চেলেংখনে উৰুণিটো দীঘলকেনে দি দিম পিছতকেনে তেনেকৈ বুলি আৰু চেলেংখন দিওঁতে আকৌ বাকী মানুহবোৰে চুই আছে যে ঠাণ্ডা আৰু হয়ো ৰাতি মানে ঠাণ্ডাও আছিলে হয়তো ঠাণ্ডা লাগিছিলে সেইকাৰণে চুৱেটাৰটোকে পিন্ধাই দে এনেকৈ বুলি কৈ আছে মাইকী মানুহখিনিয়ে সেইকাৰণে আকৌ ভাবিলোঁ দে চুৱেটাৰটো পিন্ধাই দে আৰু বোলো তাকে চুৱেটাৰটো পিন্ধাই দিবলৈকে ল'লে বাৰু আৰু বাকী সকলোৱে ধেমালি কৰি আছে আৰু কইনা ঘৰৰ মানুহখিনিও বৰ ভাল লাগিলে সকলো বৰ মন খোলা মনৰ মানুহ হয় আৰু আদৰ সাদৰটো ভাল পালোঁ ব্যৱহাৰ পাতিটো বৰ ভাল লাগিলে আৰু তাকে আৰু এনেকৈ নিয়মখিনি যিখিনি আমাৰ পৰম্পৰাগত নিয়ম নীতি আটাইখিনিয়ে কৰা হৈছে আচলতে দৰাৰ মানে বাহিৰত থাকে অসমৰ বাহিৰত গতিকে বিয়াখন মানে খুব সোনকালে এসপ্তাহৰ ভিতৰতে আটাইবোৰ যোগাৰ কৰিব লগা হোৱা কাৰণে জোকা খুলিছে আমাৰ নৱজনীক নিব লাগিছো কোৱা হ'ব এনেকৈ মই কওঁ এনেকৈ উলিয়াব শৰাইখনি দিছো যে শৰাইখনি গ্ৰহণ কৰক ভাঙি ধৰ